हेलो चकु मेलाय ना हबल कोने कइसे हे स्वाली मानु इमान देरी लेके हुई थके नेकि ओ आपमनी ए बम पुआते ओ फोन कइले जे ओइ तो सुनसुन केटा बाजिले की কথা আছে হেতু ক কথা তেনুক একো নাই ইনে জাস্ট ফোন করিবলে মন গল বেয়া পাইছা এনে কো রাতিপাই ফোন কই হোয়া পা উঠালে কোনে ভাল পাবো কি যে হবো তোমার মন বাৰ তোমাক কেনে কে সম্ভালিম একো সম্ভালিব নয়া যদি বিয়া পাতি বলে উলাইছে কিয় মোটো এনেও এটা বিয়া হবলে মন নাই মোৰ মন নাছিল জানা কিন্তু তোমাক দেখাৰ পিছত মোৰ মনটো কিবা হলনি হ'ল সেনি খাইছে তেজনী মই চাহতেই চেনি নাখাওঁ আৰু তোমাৰ লগত খাম নে এই আজি মানে মই তোমালোকৰ ঘৰলৈ যাম বুলি ভাবিছোঁ কিয় কি কাম আছে ও আই এনেকৈ কথা কয়নে নাপায় নহয় মই যাম বুলি শুনি তুমি ভালহে পাব লাগে হ'ব মই মাহঁতক কৈ দিম বাৰু মই কিন্তু মাহঁতক লগ কৰিবলৈ নাযাওঁ স্পেচিয়েলি তোমাক লগ কৰিবলৈ যাম হেল্ল' কি হ'ল কি হ'ল কথাষাৰ শুনি ভাল লগা নাই নেকি ভাল বেয়া কিটো কথা আছে আহিব বিচাৰিছে আহিব আমি কিন্তু আজি অকণমান ওলাই যাম যাবানে মোৰ লগত নাযাওঁ কি আচৰিত ছোৱালী অ' ইমান ষ্ট্ৰেট ফৰৱাৰ্ড ঢেলা চাবোন আছে নে ঢেলা চাবোন ঢেলা চাবোন এই আচলটোৱে বিচাৰিলি আছে নে নাই নাই নিমখ আবেলি আনিবলৈ যামহে তই মই ঐ ধেমালি কৰিবলৈ আহিছ বাকী খাই খাই চালা দোকান শেষ কৰি পেলালি ঐ ৰাতিপুৱাই ঘৰত ওলছ তোৰ বজাৰ কালিয়ে কৰিবলৈ দিছিলে মই পাহৰি থাকিলোঁ এতিয়া আকৌ তোৰ তালৈ আহিছোঁ ইটো নাই সিটো নাই কালি তোৰ যিটোহে ৰূপ ক'ত মনত থাকিব এই ট্ৰেজেডি হ'লে এইবিলাক চলেই ট্ৰেজেডি কিহৰ ট্ৰেজেডি অ' তোৰ তোকনো ৰহি গছৰ ঔটো কেলে ইমান কেলে কি যে হ'ব তহঁতৰ একো নহয় চাই থাক মোৰ দিন ভাললৈ আহি আছে মোৰ মনটো গোন্ধাই আছে এতিয়ালৈকে উঠাই নাই যে তই আৰু এডাল কিমান পিটিকি থাক আৰু আগতে বাৰু পঢ়া শুনা কৰিছিলি এতিয়াতো একো নাই কাইলৈ পৰহিলৈ নতুন ঘৰ এখনলৈ যাবি তেতিয়া কি কৰিবি হেই উঠিছো ও আই এজনীক একো ক'বই নোৱাৰি দেখোন কিবা এটা গোন্ধাইছে ঔ কিবা এটা গোন্ধাইছে ভেকুলি মৰিছে নেকি তই জীৱ জন্তু গোন্ধ পাতে বেলেগ গোন্ধ নাপাওঁ এই আচলতে মই তই কোৱা কথাটো বুজা নাই অ' সেইটো ক তই বাৰু প্ৰথমতে ছাগলী মাংস গোন্ধাইছে বুলি ভাবি থাক বাৰু বাৰু বিয়া পৰা কথা কি চিন্তা কৰিলি হেই বিয়া পাতি ঘোঁৰা কণী খুৱাবি আমাৰ এনেকৈ ভাল বুজিছ প্ৰেমত নপৰিলি যে এটাই প্ৰেমত পৰি ঘৈণীয়েকক খুৱাবৰ কাৰণে কোম্পানী চাকৰিলৈ গ'ল তই প্ৰেমত নপৰিলি যে সেইকাৰণে জীৱনটো এই চৌবিদ্যা কৰিম বুলিয়ে লাগিলি আৰু তই প্ৰেমত পৰিলি হে তই প্ৰেমত পৰা হ'লে এই চৌৰবিদ্যা কেতিয়াও নল ঐ আমাৰ এনেকৈও ভাল সৈয়াকে কৰিব লাগিব বুজিছ ক'ত গ'ল বাৰু এতিয়ালৈকে দেখোন দেখা দেখি নাই এইবিলাকক গালি পাৰি জানো কিবা লাভ আছে ভাল মোৰ টেটুটো লমাই থৈ গ'ল আহক আজি আগৰবাৰৰ যদি নিচিনাকৈ পানী খাই খাই আহে যাতে কিবা দেখুৱাই নহয় বিহু দেখুৱাই দিম মই বাপেকে
যা তই রোহিণী বৰমা তালৈ গৈ কথাটো কৈ থৈ আহিলেই হ'ল। এ ৰবাচোন শুই উঠিছোহে, দেৰি হ'লে মানুহজনী নাথাকিলে দিগদাৰ হ'ব। এ তুমি মানে নহয় মা, শান্তি নিদিয়া, নিজৰ কামবোৰ নিজে কৰিবাচোন, মোক বতাই নাথাকিবা, মই বৰ বেয়া পাওঁ। অ' তই কি ভাল পাৱ কি বেয়া পাৱ তেতিয়াহ'লে লিষ্ট এখন বনাই দিবি। ক'ত ভাল পাব, দিনৰ দিনটো বিচনাত পেট পেলাই পেলাই এই মোবাইলটো টিপি থাকিবলৈ পালেহে ভাল পাব। দেউতা তুমিও মানে যি টি কৈ থাকা আৰু। ঐ এইযোৰ পিন্ধি আছো যদিও মই চব দেখি আছো নহয়, কোনে কি কৰি আছে চব দেখি থাকো। হ'ব, দেখিছে তাই মোচনটো, হ'ব দিয়া ধৈৰ্য ধৰা, এইটো মোচন আমাৰ দুটাক আৰু কিমান দিন দেখুৱাব। বিয়া হোৱাৰ পাছত শাহুৱেকৰ মোচন সহ্য কৰিব লাগিব। নাজানো আৰু তাই কেনেকৈ এখন ঘৰ চম্ভালিবগৈ দেই, তাইক দেখোন বিয়া দিয়াৰ কথা ভাবিলে বুকুখন খুন্দা মাৰি ধৰে। দুখ নকৰিবা, ছোৱালীৰ জন্ম দিছোঁ যেতিয়া বুকুত এচটা শিল বানি হ'লেও আমি আমাৰ কৰ্তব্যবোৰ কৰি যাব লাগিব। ঐ ল'ৰা, এনেকৈ আৰু কিমান দিন, ভালদৰে খেপ এটা দিব নোৱাৰিলে চলাই মুস্কিল হৈ যাব বুইছ। কিবা এটা চিন্তা কৰি আছো। দেইকা, চিন্তা কৰি থাকিলে সমস্যা সমাধান নহয় নহয়। কিন্তু কৰিবি কি, ক'ত কৰিবি, ক'ত কি কৰি ফুৰিছে মই বাৰু কেনেকৈ জানো কচোন, মই সিদিনাবাৰ তাক লগাই পোৱা নাই। ময়োতো লগ পোৱা নাই। সি বাৰু গ'ল ক'লে, আগৰবাৰৰ দৰে ক'ৰবাত পৰি থকা নাইতো। ধেই নাই নাই, এইবোৰ হোৱা নাই চাগে। এইবোৰ হোৱা নাই যদি এনেকৈ গাই ফুৰি গ'ল যে, সি বাৰু তাইক আনিবৰ কাৰণে কোম্পানীৰ চাকৰিলৈ গুচি গ'ল নেকি? কি কওঁ, অঁ এবাৰ কিন্তু সি মোক তেনেকৈ কৈছিল। হয় নেকি? ঐ হা, সেইজনী দেখোন পূজা। অ পূজা, চাওঁ শুনচোন। ক'লৈ গৈছিলি? এই বৰমাহঁতৰ ঘৰৰ পৰা আহিলোঁ। হেৰি নহয় কথা এটা শুনচোন। কি? তই বাৰু ৰাহুলৰ বিষয়ে কিবা জান নেকি? ৰাহুল কিয়? নহয় মানে তই তাৰ বিষয়ে কিবা জান নেকি তাকেহে সুধিছোঁ। নাজানো, কিন্তু কি হৈছে যদুদা? সি বোলে কালি পৰা ঘৰত নাই। ঘৰত নাই মানে ক'লৈ গ'ল? সেইটোৱেইতো আমি ভাবি আছোঁ, সি ক'লৈ গ'ল। ঐ তোক একো কৈ যোৱা নাই নেকি? নাইতো, দুদিনমান আগতে তাৰ মোৰ কাইজা লাগিলে, তেতিয়াৰ পৰা তাক মই লগেই পোৱা নাই, কিন্তু এইবোৰ। এ ৰচোন ৰ ৰ ৰ, হুলস্থুলখন নকৰিবি। কি ক'ৰবাত আছে? ক'ৰবাত মানে ক'ত? সেইটোৱেইতো আমি বিচাৰি ফুৰিছো। তই বেছি চিন্তা নকৰিবি, ওলাব ৰ, যা যা তই ঘৰলৈ যা, আমি তাক বিচাৰি পেলাই উলিয়াম। অ'ৰা শুনিছা, অ'ৰা ক'ত আছা, ক'ত সোমাই থাকে নহয় মানুহজনী? কি হ'ল, কিয় ইমানকৈ চিঞৰিছে? কেতেকীৰ ভতিজাকটো কালিৰ পৰা নাই। একো ডাঙৰ কথা নহয়, ক'ৰবাত পানী দুনি খাই পৰি আছে চাগৈ। এই তেনেকৈ কিয় কৈছা? কিনো মিছা কথাটো ক'লো, আগৰবাৰো তেনেকৈ নাইকিয়া হৈছে বুলি গাঁৱত হুলস্থুল লগা নাছিলে জানো, পিছত পানী দুনি খাই ক'ৰবাত পৰি আছিল বুলি ওলাইছিল। এইবাৰ তেনেকুৱা নহয় বোলে। আপুনি তাৰমানে ঘৰত গৈ খবৰ লৈ আহিলেগৈ? হিৰ নাই যোৱা, গাঁৱৰ মানুহে কোৱাকুই কোৱা শুনিছোঁ। কি কৈছে গাঁৱৰ মানুহে দেউতা? তই এইবোৰ কথা জানিব নালাগে, যাচোন যা ভিতৰলৈ যা। তাইক তুমি তেনেকৈ ক'লা যে? কেলৈ নকম, তাই এইবোৰ কথা জানিনো কি কৰিব, এনেও মই সেই ল'ৰাটো বেয়া পাওঁ, সেই ল'ৰাটোৱে এনেও তলে তলে আমাৰ মাজনীৰ লগত। মাজনীৰ লগত কি? বাদ দিয়ক সেইবোৰ কথা, মুঠতে মই বহুত ভাবি গুণিয়ে মাজনীৰ বিয়াখন ঠিক কৰি পেলাইছোঁ, কথা সিমানেই। ব্ৰহ্মাণ্ডৰ ভিতৰে যত বস্তু আছে, হবায়ু
গৰি পাই হবায়ে তোমাক পাই ও হৰিয়ে ও ইমান কৈ যে হাঁহি আছ হাঁহিৰ ভাগটো মোকো দে ঐ দৰিয়া হা এই হাঁহি কথাটো যদি কওঁ তো হাঁহিটো এনেকুৱা হৈ যাব কথাটো কি কথাটো মই কৈ আছো তই যে নাম এটা গাইছ বৰ এটা বেয়া লগা নাই যদিও তোৰ বয়সত ভাল লগা নাই কি ৰিহাৰ্চলে কৰি আছ ফটো আমি কৰিবলৈ জেগা পোৱা নাই আৰু কাম নাই যদি নিজৰ হস্তকৰ্ম ভাগকে কৰগৈ যা এই ৰ তোক কথা এটা সুধিবলৈ আহিছিলোঁ কি ই ক'লো গ'ল মোৰ মতে জীৱনৰ জীয়েকক আনিবৰ কাৰণে কোম্পানীৰ চাকৰিলৈ গ'ল নেকি ঐ এই জীৱনৰ জীয়েকলৈহে বেয়া লাগে বুজিছনে তাকে এটা কাম কৰোঁ কি তই ৰাখি থৈ দে তহঁত দুটাই ৰাখি থবি যা ৰাতি কামত আহিব কলৈ গ'ল বাৰু ই আগৰবাৰৰ নিচিনাকৈ এইবাৰ যদি ক'ৰবাত খাই বৈ পৰি থাকে কলৈ গ'ল বাৰু ই আগৰবাৰৰ নিচিনাকৈ এইবাৰ যদি ক'ৰবাত খাই বৈ পৰি থাকে নহয় তাক মই কিবা এটা কৰিবলৈ ক'লে নকৰে কিন্তু এইবোৰ কৰি থকাত উস্তাদ কেতেকী আছনে ও খুড়ি দেউ ঐ এইকণ আহোঁতে ভুঁড়িকেইটা বিষালে নহয় মই জানো নহয় ইমানখন বাপনো কিয় দুপিয়াই দুপিয়াই আহিব লাগে খবৰটো পাই পেলাই ঘৰত থাকিবলৈ মন নোযোৱা হ'ল নহয় কি হৈছে কচোন ইনো ক'লে গ'লগে এই নাজানো নহয় খুড়ীদেউ কালি ৰাতিপুৱাৰ পৰা সি ঘৰত নাই ভাবিছো ইফালে সিফালে ক'ৰবাত আছে ৱাই এতিয়ালৈকেতো তাৰ দেখা দেখিয়াই নাই জানেনে চে বৰ বেয়া কথা হ'ল নহয় অ' খুড়ীদেউ মোৰ বৰ চিন্তা হৈছে জানেনে তোৰ লগত আকৌ কিবা লাগিছিলে নেকি নাই নাই মোৰ লগত একোৱেই লগা নাই খালি কি জানেনে আজি দুদিনমানৰ পৰা কিবা মন মাৰি আছে তই সোধা নাছিলি সুধিছিলোঁ সুধিলে জানো সঁচা কথা ক'ব ভাবিছিলোঁ মই এইবাৰ বোলো পইচা পালে তাক মোবাইল এটাও কিনি দিম কিন্তু তাক একো ক'বলেই নেপালোঁ নহয় তই পাৰিলে পুলিচ কেছ এটা দি থ পুলিচ কেছ পুলিচ কেছ আকৌ কিয় দিব লাগে নিৰ্দেশ হোৱাৰ কাৰণে আকৌ তাতে আকৌ এই প্ৰেম প্ৰীতি কথা নহয় জানো প্ৰেম প্ৰীতি কিহৰ প্ৰেম প্ৰীতি ইহ তই যেন একো গমেই নেপাওঁ অ' খুড়ীদেউ মই সঁচাকৈ একো গমেই নেপাওঁ কৈ দিয়কচোন বুজাই কওক